নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বিশেষভাৱে পেট এক্সাম সম্পৰ্কে আলোচনা কৰিবলৈ লৈছোঁ। পেট হ'ল প্ৰি এণ্ট্ৰি টেষ্ট, যিটো টেষ্ট পাছ কৰি তোমালোকে DLEDত এডমিশ্যন ল'ব পাৰা। যিহেতু শিক্ষকতাৰ চাকৰি কৰিবৰ বাবে B.ED যেনেকৈ প্ৰয়োজন তেনেকৈ DLED অতি প্ৰয়োজন। DLED হ'ল 2 year ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন, ষ্টেট কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং, যিটোক আমি SCERT বুলি কওঁ। SCERTৰ পৰা পেট এক্সাম সম্পৰ্কত নটিফিকেশ্যন জাৰি কৰা হৈছে। যিসকলে DLED পঢ়িম বুলি ভাবিছে তেওঁলোকে পেট যিহেতু এক্সাম দিব লাগিব। এতিয়া প্ৰি এণ্ট্ৰি টেষ্ট পেট 2023 সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে চাই লোৱা। যিহেতু DLED 2 বছৰীয়া কোৰ্চ হয়, 2023 চনৰ পৰা 2025 চনলৈকে একাডেমিক ছেশ্যনৰ বাবে পেট অনুষ্ঠিত কৰিব। মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ব হায়াৰ ছেকেণ্ডেৰী পাছ, অৰ্থাৎ 10+2 যদি পাছ কৰিছা ইতিমধ্যে আৰু যদি 50% মাৰ্কছ আছে তেতিয়াহ'লে এই এক্সামৰ বাবে আবেদন কৰিব পাৰিবা। অৱশ্যে SC, ST প্লেইন আৰু ST হিলছৰ বাবে ইয়াত 5% মাৰ্কছ ৰিলেক্সেশ্যন কৰা হৈছে, অৰ্থাৎ SC, ST, P, STH 45 মাৰ্কছ পালেও তেওঁলোকে আবেদন কৰিব পাৰে। এজ তোমালোকে চাই লোৱা, 18 বছৰৰ পৰা 34 বছৰৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। SC, ST প্লেইন আৰু STHৰ বাবে 2 বছৰ এজ ৰিলেক্সেশ্যন থাকিব। চিট যিহেতু ইয়াত ৰিজাৰ্ভেশ্যন থাকিব, OBC, MOBC, SC, STP, STH, পাৰ্চনছ উইথ ডিজেবিলিটি, EWS এইখিনিৰ বাবে ৰিজাৰ্ভেশ্যন পলিচি অনুসৰি চিট ৰিজাৰ্ভেশ্যন থাকিব। এতিয়া তোমালোকে কেনেকৈ এপ্লাই কৰিবা সেই সম্পৰ্কত জানি লোৱা। https://scertpet.co.in গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। এপ্লিকেশ্যন ফিজ হ'ল 600 টকা আৰু এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিবা https://scertpet.co.in গৈ। এতিয়া প্ৰি এণ্ট্ৰি টেষ্ট বা পেটৰ বিশেষকৈ এক্সাম ক'ত হ'ব, প্ৰতিটো ডিষ্ট্ৰিক্টতে যিহেতু পেটৰ এক্সাম হ'ব, গতিকে এক্সাম ক'ত হ'ব সেই সম্পৰ্কে তোমালোকে এডমিট লোৱাৰ পাছতেই গম পাবা। ইম্পৰ্টেণ্ট ডেটখিনি চাই লোৱা। অ'পেনিং অফ অনলাইন ছাবমিশ্যন অফ এপ্লিকেশ্যন 25 জুলাই, অৰ্থাৎ 25 জুলাইৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব আৰু 14 আগষ্টলৈকে লাষ্ট ডেট থাকিব। 25ৰ পৰা 14 আগষ্টলৈকে যিহেতু সময় আছে, গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে পেট এক্সাম দিম বুলি ভাবিছে, অৰ্থাৎ DLED যিসকলে পঢ়িম বুলি ভাবিছে তেওঁলোকে পেট এক্সামৰ বাবে প্ৰিপেৰেশ্যন চলাব পাৰে। এডমিট কাৰ্ড ডাউনলোডিং কৰিব পৰা হ'ব 1 ছেপ্টেম্বৰৰ পৰা। ডেট অফ প্ৰি এণ্ট্ৰি টেষ্ট 2023 হ'ব 10 ছেপ্টেম্বৰ, অৰ্থাৎ 10 ছেপ্টেম্বৰ 2023ৰ 10 ছেপ্টেম্বৰ দেওবাৰে পৰীক্ষা অনুষ্ঠিত হ'ব। গতিকে যিসকলে প্ৰি এণ্ট্ৰি টেষ্ট দিম বুলি ভাবিছা তোমালোকে এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন কৰিব লাগিব। আৰু ৰিজাল্ট ঘোষণা কৰা হ'ব 20 ছেপ্টেম্বৰ 2023ত। যিহেতু B.EDৰ দৰে D.ELEDৰো গুৰুত্ব অপৰিসীম হয়। যিসকল ছাত্ৰ ছাত্ৰীয়ে শিক্ষকতাৰ বাবে মনত আশা পুহি ৰাখিছে তেওঁলোকে D.ELED কৰিও তেওঁলোকৰ মনৰ আশা পূৰণ কৰিব পাৰে। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।